নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোনৰ কিচ্ছেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। আজি পুনৰবাৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মই বনাবলৈ লৈছিলোঁ অসমীয়া আলুৰ সৈতে পালেং শাকৰ এটা টেষ্টি ৰেচিপি। ভাবিলোঁ ভিডিঅ' কৰি আপোনালোকক দেখুৱাওঁ। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনালোকে চাই থাকিব। আজি মই পালেং শাক আৰু সৰু আলুৰ এটা টেষ্টি ৰেচিপি বনাম। আৰু তাৰ বাবে মই এইকেইটা সৰু আলু লৈছোঁ। এই সৰু আলুকেইটাক আমি অসমীয়া আলু বুলিও কওঁ। এই আলুকেইটা মই প্ৰেচাৰ কুকাৰত গোটা গোটাকৈ বইল কৰি ল'ম। আৰু লগতে এই পালেং শাকখিনি মই ডাঙৰ ডাঙৰকৈ টুকুৰা টুকুৰকৈ কাটি প্ৰেচাৰ কুকাৰত সিজাই ল'ম। আলু আৰু পালেং শাকখিনি মই বেলেগ বেলেগকৈ সিজাই লৈছোঁ। আৰু সেই আলু আৰু পালেং শাকখিনি সিজে মানে মই এয়া দুটা পিঁয়াজ মিহিকৈ কুটি লৈছোঁ, আদা নহৰু খুননাত খুন্দি লৈছোঁ, আৰু শুকান জলকীয়া দুটা, তেজপাত এটা, লং ইলাচি ডালচেনি কেইটুকুৰামান লৈছোঁ, লগত লৈছোঁ নিমখ হালধি আৰু জিৰা ধনিয়া গুড়ি প্ৰয়োজন অনুসাৰে ব্যৱহাৰ কৰিম, আৰু দুটা বিলাহী মিহিকৈ কুটি লৈছোঁ। এয়া পালেং পাতখিনি মই এনেদৰে সিজাই ল'লোঁ। আৰু এতিয়া মই এই পালেং পাতখিনি এটা মিক্সি জাৰত পেষ্ট বনাই ল'ম। আৰু এয়া আলুকেইটা প্ৰেচাৰ কুকাৰত বইল কৰি বাকলিকেইটা গুচাই ল'লোঁ। আৰু প্ৰথমে মই এতিয়া আলুকেইটা এখন কেৰাহীত তেল গৰম কৰি ভাজি ল'ম। এয়া সিজাই লোৱা পালেং পাতখিনি মই মিক্সিত পিচি ল'লোঁ। কেৰাহীত 4 চামুচমান মিঠাতেল দি গৰম কৰি ল'লোঁ। আৰু তেলখিনি গৰম হোৱাত ইয়াতে এতিয়া গোটাকৈ বাকলি গুচাই থোৱা আলুকেইটা দি দিছোঁ। অকণমান নিমখ দিছোঁ, একেবাৰে কম পৰিমাণে দিছোঁ, পাছত আকৌ দিম, সেইবাবে এতিয়া কমকৈ দিছোঁ। ভালদৰে লৰাই দিছোঁ। অকণমান হালধিও দিছোঁ, হালধিও মই বৰ্তমান কম পৰিমাণে দিছোঁ, পাছত আকৌ দিব লাগিব, সেইবাবে এতিয়া কমকৈ দিছোঁ। আলুকেইটা কম পৰিমাণে ফ্ৰাই কৰি ল'লোঁ। এতিয়া এখন প্লেটলৈ নমাই থৈছোঁ। এই আলুকেইটা প্লেটখনলৈ কাঢ়ি ল'লোঁ। এতিয়া সেই একেখিনি তেলতে কেইটামান জিৰা গুটি দিছোঁ। মই লোৱা লং ইলাচি আৰু ডালচেনি টুকুৰাকেইটাও দি দিছোঁ, লগতে দুটা শুকান জলকীয়া আৰু তেজপাতো দি দিছোঁ। এতিয়া কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। ভালদৰে লৰাই দিছোঁ আৰু খুন্দনাত খুন্দি লোৱা আদা নহৰু পেষ্টখিনিও দি দিছোঁ। পুনৰ খুব ভালদৰে এই পিঁয়াজ আৰু আদা নহৰুখিনি ভাজি ল'ম। অলপ ৰঙচুৱা বৰণ হোৱালৈকে ভাজি ল'ম। পিঁয়াজ আৰু আদা নহৰুখিনি ৰঙচুৱা বৰণ হৈছে। এতিয়া মই ইয়াতে কাটি লোৱা বিলাহী দুটাও দি দিছোঁ। ভালদৰে লৰাই দিছোঁ। গেছটো ল' ফ্লেমত ৰাখিছোঁ। এতিয়া ইয়াতে সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু প্ৰয়োজন মতে হালধি দিছোঁ। আগতে অলপ অলপ দিয়া আছে, সেইবাবে অলপ এটা নিৰ্দিষ্ট জোখত দিছোঁ। বিলাহীখিনিৰ সৈতে এতিয়া সুন্দৰকৈ মছলাখিনি ভাজি ল'ম। এয়া 1/2 চামুচ ধনিয়া গুড়ি দিছোঁ আৰু 1/2 চামুচ জিৰা গুড়ি দিছোঁ। গেছটো ল' ফ্লেমত ৰাখি 1 মিনিটমান সময় মই ঢাকনখন লগাই দিম। ঢাকনখন দাঙি চাইছোঁ বিলাহীখিনি ভালদৰে ভাজ খাইছে। এতিয়া মই ইয়াতে অকণমান পানী দিম। পানীখিনি দি গোটেই মছলাখিনি খুব ভালদৰে ভাজি ল'ম। পুনৰ মই 1 মিনিটমান সময় গেছটো মিডিয়াম ফ্লেমত ৰাখি ঢাকনখন লগাই দিম। ঢাকনখন দাঙি চাইছোঁ ভালদৰে মছলাখিনি মিলি গৈছে।
মসলাই তেল এৰিবলৈ ধৰিছে আৰু এতিয়া মই ইয়াতে ভাজি লোৱা আলুকেইটা দি দিছো আলুকেইটা ভালদৰে মসলাখিনি লগত মিলাই দিছো এয়া চাওক মসলাখিনি লগত আলুকেইটা খুব ভালদৰে ভাজি ললো আৰু এতিয়া ইয়াতে মই মিক্সিত পিছি থোৱা পালেংখিনি দি দিম পালেংখিনি দি খুব ভালদৰে লৰাই দিম আৰু অকণমান সময়ৰ বাবে 1 মিনিটমান সময়ৰ বাবে ঢাকনখন লগাই থৈ দিম আলু আৰু পালেংৰ তৰকাৰীখন সিজি আছে এইখিনি সময়তে মই এইখিনি ক্ৰিম লৈছো আৰু এই ক্ৰিমখিনি ডাঠ হৈ আছে সেইবাবে অকণমান পানী লৈছো আৰু ক্ৰিমখিনি পানীৰ লগত খুব ভালদৰে মই ফেটি লম ঢাকনখন দাঙি চাইছো তৰকাৰীখন হৈ গৈছে এতিয়া ইয়াতে মই আধা চামুচ জালুকৰ গুড়ি দিছো ভালদৰে লৰাই দিছো আৰু এতিয়া এয়া কাটি লৈছিলো ধনিয়া পাত দি দিছো ধনিয়া পাতখিনিও ভালদৰে তৰকাৰীখনত মিলাই দিছো আৰু শেষত এয়া মই ক্ৰিম ফেটি লৈছিলো আৰু এই ক্ৰিমখিনি দি দিম এই ক্ৰিমখিনি এইটো ৰেচিপিত দিয়া বহুত জৰুৰী কাৰণ ক্ৰিমখিনি দিলেহে খাবলৈ বহুত টেষ্টি হয় সেইবাবে ক্ৰিমটো আপোনালোকে স্কিপ নকৰিব এয়া মোৰ আলু আৰু পালেঙৰ তৰকাৰীখন হৈ গ'ল এই তৰকাৰীখন আমি লুচি ৰুটি ভাত পোলাও সকলোৰে লগতে খাব পাৰোঁ এয়া মোৰ তৰকাৰীখন হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি থ'ম অসমীয়া আলুৰ সৈতে বনোৱা পালেং শাকৰ তৰকাৰীখন বনাই হৈ গ'ল আৰু মই কেৰাহীৰ পৰা এনেদৰে বাউল এটালৈ কাঢ়ি ল'লোঁ আপোনালোকেও বনাই চাবচোন কেনে হয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব এইখিনিতে এটা কথা কওঁ যে যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব তেতিয়া আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।